হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই ৰেজ্জাক আৰু আপোনালোকে চাইছে RZK টুটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে হৈ যোৱা 10 নৱেম্বৰত আসাম টেট 2019 সেই টেটটো বাতিল হ'ব নেকি, ইয়াৰ বিষয় লৈ বহু ধৰণৰ কেছ ফাইল হৈছে আৰু হাইকোৰ্টে কি কৈছে, সকলোখিনি কথা এই ভিডিঅ'টোত ডিছকাছ কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তাৰ লগতে যিসকলে টেট পাছ কৰিছে অলৰেডি সেই 10 নৱেম্বৰত হৈ যোৱা তেখেতসকললৈ মোৰ চেনেলৰ পৰা আন্তৰিকতা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো আপোনালোকে ইয়াত চাওক যে ইয়াত এটা নটিচ জাৰি হৈছে যে এই টেট পৰীক্ষাৰ বিপৰীতে 41জনে কেছ ফাইল কৰিছে। মানে তেওঁলোকৰ কেছ ফাইল কৰাৰ মুখ্য কাৰণ হৈছে যে পৰীক্ষা আৰম্ভ হোৱাৰ আগতেই প্ৰশ্ন কাগজসমূহ ফাদিল হৈছে। তাৰপিছত কিছুমানে উত্তৰ বহীত একো নিলেখাকৈ ছাবমিট কৰিছে। এইবিলাক লৈ বহুতো জালিয়াতি হৈছে বুলি তেওঁলোকে কেছ ফাইল কৰিছে আৰু হাইকোৰ্টে অৰ্ডাৰ দিছে যে ৰাজ্য চৰকাৰৰ পৰা জানিব বিচাৰিছে যে এই টেটখন কিয় বাতিল নহ'ব, এইখিনি জানিব বিচাৰিছে। কিন্তু ৰাজ্য চৰকাৰে এইটো নিশ্চয় হাইকোৰ্টক জনাব আৰু হাইকোৰ্টে ৰায় দিব 17 ফেব্ৰুৱাৰী তাৰিখে যে আসাম টেট 2019 যিটো 10 নৱেম্বৰত হৈ গ'ল সেই টেটটো বাতিল হ'ব নে নহ'ব, সেইটোৰ ৰায় দিব হাইকোৰ্টে অহা 17 ফেব্ৰুৱাৰী তাৰিখে যে টেটখন বাতিল হ'ব নে নহয় এই বিষয় লৈ। আৰু হাইকোৰ্টৰ আইনজীৱীসকলে কি কৈছে সকলোখিনি এই ভিডিঅ'টোত আপোনালোকক শ্ব' কৰাম। তো আপোনালোকে চাই থাকক যে কি ক'লে। গোটেই গ্ৰাউণ্ডছখিনি আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত জনাই পেলাই প্ৰত্যাহ্বান জনাইছোঁ যে এই গোটেই টেট এক্সামিনেশ্যনটো ইজ নট ফেয়াৰ আৰু আনফেয়াৰ টেকটিক্স এডপ্ট কৰা হৈছে। আৰু লগতে যিহেতু NCTA গাইডলাইন ভায়োলেট হৈছে, গতিকে দিছ ইজ ইন নট ইন একৰ্ডেঞ্চ উইথ ল। আপোনাৰ নটিচ ইছ্যু কৰিছে আৰু নটিচ ইছ্যু কৰি গোটেইখিনি আমাৰ এক্সামিনেশ্যন কৰিম বুলি কৈছে। তে যিহেতু এতিয়া গোটেই কেছটো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন আৰু ফাইনেল আউটকাম নোহোৱালৈকে আপোনাৰ এই টেটটো ভেলিড নে ইনভেলিড সেইটো গুৱাহাটী মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে এক্সামাইন কৰিব। আৰু এক্সামাইন কৰি যদি এই টেট এক্সামিনেশ্যনটো যিটো 10/11/2019 তাৰিখে হৈ গ'ল ইলিগেল বুলি ডিক্লেয়াৰ কৰে, তেতিয়াহ'লে গোটেই টেটটো আকৌ নতুনকৈ কণ্ডাক্ট কৰিব লগা হ'ব পাৰে। টেট 2019ৰ ভৱিষ্যত এতিয়া নিৰ্ভৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ওপৰত। 41জন আবেদনকাৰীয়ে দাঙি ধৰা চাৰিটে যুক্তিত পতিয়ন গৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যদি তেওঁলোকৰ পক্ষত ৰায় দিয়ে তেনেহ'লে খাৰিজ হ'ব টেট 2019। এতিয়া কথাটো হ'ল যে যিসকলে কেছ ফাইল কৰিছে টেট পৰীক্ষাৰ বিৰুদ্ধে সেই যদি তেওঁলোকৰ সপক্ষে ৰায় দিয়ে তেতিয়াহ'লে কেঞ্চেল হ'ব 2019 10 নৱেম্বৰত হৈ যোৱা আসাম টেট, সেইটো বাতিল হ'ব। আৰু যদি বিপক্ষে ৰায়টো যায় তেতিয়াহ'লে যিসকলে পাছ কৰিছে তেওঁলোকৰ বাবে ভাল খবৰ, কাৰণ যদি ৰায়টো বিপক্ষে যায় তেতিয়াহ'লে আৰু কেঞ্চেল নহয় এইখন টেট। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই। যদি ভাল লাগিছে নিশ্চয় আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিয়ক।